Hello everyone, hokoloke mor YouTube channel le punorba swagatam. To bondhu hokol apnalukok oti dhonnobad gyapon korisu kiyonu apnaloke mok iman support korise aru ji hokole mok beya paisa ba ji hokole mor hetas hekoloko dhonnobad gyapon korisu apnaloke je mor YouTube channel bilakor video bilak sai to hokoloke dhonnobad gyapon korisu. To aji etu bitot moi mor YouTube channel ki video apnaloko agot provide korim aru logote bortomanoke Assam Police Ab Ub constable or বর্তমানলৈকে কি খবৰ আছে সকলোবিলাক মই এইটো ভিডিঅ'ত জনাবলৈ চেষ্টা কৰিম তো যদিহে আতিলৈকে আপোনালোকে যদি সাবস্ক্রাইব কৰা নাই মোৰ চেনেলতে দেন প্লিজ সাবস্ক্রাইব কৰিব লগতে কাখতে থকা বেল আইকনটো প্রেছ কৰিব যাতে এনে ধৰণৰ ইনফৰমেচন আপোনালোকে হলাই লাভ কৰিব পাৰে তো বলক আজি আমি ভিডিঅ'টি আৰম্ভ কৰোঁ তো বন্ধুসকল আজি এক সপ্তাহ আগত এটা কমিউনিটি পোষ্ট কৰিছিল যেটো কমিউনিটি পোষ্টত আপোনালোকক খুদিছিল যে মই মোৰ ইউটিউব চেনেলত আপোনালোকে কেনেকুৱা ধৰণৰ ভিডিঅ' লাভ কৰিব বিচাৰে তো হে কমিউনিটি পোষ্টত বহুতে সহায় জনাইছে তো মই তিনটা অপশন দিছিল যে তিনটা হৈছে প্ৰথমটো হৈছে জব ইনফৰমেচন তাৰ পিছত হৈছে টেকনোলজি ইনফৰমেচন তাৰ পাছতো হৈছে দুটা বিষয়ত মই ভিডিও প্ৰদান কৰিম বুলি কিছমান অপশন দিছিল আৰু প্ৰায় টেকনোলজিৰ ওপৰত যেটো অপশন আছিল হেটোত প্ৰায় 9% লোকে ভোট প্ৰদান কৰিছে তাৰ পিছত জব ইনফৰমেচনত প্ৰায় 33% লোকে ভোট প্ৰদান কৰিছে আৰু লগতে দুটা বিষয়ৰ ওপৰত জব আৰু টেকনোলজি ভিডিঅ' এই দুটা বিষয়ৰ ওপৰত প্ৰায় 58% লোকে ভোট প্ৰদান কৰিছে তো আপোনালোকক বহু বহু ধন্যবাদ জ্ঞাপন কৰিছো আৰু আজিৰ পৰা আপোনালোকক বিভিন্ন ধৰণৰ জব ইনফৰমেচন আৰু লগতে টেকনোলজি ভিডিঅ' আপোনালোকৰ আগত প্ৰভাইড কৰিম মোৰ এই ইউটিউব চেনেলত তো আপোনালোকক সকলোকে ধন্যবাদ জ্ঞাপন কৰিছো যিসকলে মোক ভাল পায় আৰু যিসকলে মোক বেয়া পায় যিসকল হেটাৰ্ছ সেইসকলকো মোৰ ফালৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছো কিয়নো সেইসকলেও যে মোৰ ইউটিউব চেনেলৰ ভিডিঅ' চাই তো সেইসকলকো ধন্যবাদ জ্ঞাপন কৰিছো তো অসম পুলিচৰ এবিএবি কনষ্টেবলৰ কথা আহো তো এতিয়ালৈকে কোনো ধৰণৰ অফিচিয়েল নটিফিকেশ্যনত কোনো ধৰণৰ নথিচ অহা নাই তো আপোনালোকে যদি চেক কৰিব বিচাৰে অসম পুলিচৰ এবিইউবি কনষ্টেবলৰ বিভিন্ন ধৰণৰ ইনফৰমেচন তেতিয়াহ'লে www.assampolice.gov.in এইটো ৱেবছাইটত গৈ আপোনালোকে চাৰ্চ কৰি থাকিব পাৰে যিকোনো নতুন ইনফৰমেচন আহিলে আপোনালোকে তাত লাভ কৰিব পাৰিব তো মই তাৰ পৰাই বিভিন্ন ধৰণৰ ইনফৰমেচন লৈ আপোনালোকৰ আগত ভিডিঅ' প্ৰভাইড কৰোঁ তো এইটোৱে আছিল কোনো ধৰণৰ এতিয়ালৈকে নথিচ অহা নাই যদিহে আপোনালোকে অসম পুলিচত চাকৰি কৰিব বিচাৰিছে তেতিয়াহ'লে আপোনালোকে প্ৰেক্টিচ কেতিয়াও নেৰিব আপোনালোকে প্ৰেক্টিচ কৰি থাকক তো আজি ভিডিঅ'টো ইমান আছিল যদি এই ভিডিঅ' চাই ভাল পালে তেতিয়া লাইক কৰিব আৰু যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰিব লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি থ'ব তো আজিলৈ ইমানেই আছিল নমস্কাৰ জয় আয়।